হেল্ল' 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 আজি বতৰৰ ডিমাণ্ড হ'ল একাপ ভালকৈ চাহ খাব লাগে। গতিকে তিনিওগৰাকী চাহপ্ৰেমী ওলাই লৈছোঁ চাহ খাম বুলি। গৈছোঁ আজি কি খাবত? ফটতে বিশ্ববিদ্যালয়ৰ সন্মুখতে খুলিছে নতুনকৈ ৰেষ্টুৰেণ্টখন, আৰু ভিতৰৰ পৰিৱেশটো এবাৰ চাওকচোন, ইমান ধুনীয়াকৈ সজাইছে, বিভিন্ন ধৰণৰ কাৰ্টুন ছবি আদিৰে সজাইছে ভিতৰখিনি। আৰু এই কাৰ্টুনবিলাক দেখিতো সৰুৰ কথা মনত পৰে যে আমি যে চাইছিলোঁ টিভিত কাৰ্টুনবোৰ, নামবোৰ নাজানো বাৰু। আৰু এনেকুৱা এটা পৰিৱেশত গৈ ফটো নুঠাকৈ থাকিব পাৰি জানো? নিশ্চয় নোৱাৰি। সেয়েহে আমি তিনিওগৰাকী একেলগে এইখনমান ফটো উঠি ল'লোঁ। আৰু নিশাইতো ইফালে ফটো উঠাৰ পিছত এডিট আৰম্ভই কৰি দিছিল, আৰু ইফালে চাওকচোন বেচিনটো, কাৰণ ইমান ধুনীয়াকৈ সিহঁতে বনাইছে এটা নতুনকৈ মানে পদ্ধতিৰে। আইডিয়াটো বেয়া নহয় বাৰু। এনেতে আমাৰ খোৱা বস্তুখিনি আহি গৈছিল, গতিকে আমি খোৱা বোৱা আৰম্ভ কৰি দিছোঁ সোনকালেই, কাৰণ কিয় আমাৰ হোষ্টেলগেট বন্ধ কৰি দিব। আৰু এবাৰ চুপখিনি চাওকচোন, ইমান ধুনীয়াকৈ বনাইছে, একদম পুৰা গাঢ়া টাইপ। আৰু তাৰপিছত মেইন বস্তু যিহৰ কাৰণে গৈছোঁ আমি, চাহ আহি গ'ল, গৰম গৰম চাহ লৈ লৈছোঁ খাম বুলি। ইফালে আমি খোৱা আৰম্ভ কৰিছিলোঁ মাত্ৰ, কিন্তু নিশাৰ চাহ শেষ, ইফালে বা আৰু মোৰ চাহ কিন্তু বাকীয়েই আছিল। তাই চাহ তাহ খাই উঠি ফটো আমি আৰম্ভ কৰি দিছোঁ তাতো, কি ক'ম আৰু, ছোৱালীজনীক লৈ উপায় নাই। এনেকৈ আমাৰ খোৱা বোৱা শেষ কৰি কিনে আমি আহি গৈছোঁ চেণ্ডেল চাবলৈ। এইযোৰ চেণ্ডেল ভাল লাগিছিল, কিন্তু আজি কিনা নহ'ল বাৰু, কাইলৈ গৈ কিনি ল'ম সেইযোৰ। এইফালে গেট বন্ধ হ'ব বুলি নিশা দৌৰি দৌৰি গৈছিল। আৰু এইটো আছিল ভিডিঅ'টো। থেংকছ ফৰ ৱাচিং।